ঐতিহাসিক বৰপেটা সত্ৰৰ নহাতীৰ বাটচ'ৰাৰ সন্মুখত এখন গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানৰ আয়োজন কৰা হয়। এই অনুষ্ঠানত কেইবাগৰাকীও বিশিষ্ট ব্যক্তিক সন্মানিত কৰা হয়। এই অনুষ্ঠানটোৱে বৰপেটাৰ সাংস্কৃতিক জগতৰ উন্নয়নত অৱদান আগবঢ়োৱা ব্যক্তিসকলক স্বীকৃতি দিয়াৰ লগতে স্থানীয় প্ৰতিভাক উৎসাহিত কৰিছে। এই অনুষ্ঠানটোত বৰপেটাৰ বিশিষ্ট সংগীতজ্ঞ সত্যকৃষ্ণ মিশ্ৰক তাঁতিকুচি বঁটা প্ৰদান কৰা হয়। বয়োজ্যেষ্ঠ এই সংগীত শিল্পীগৰাকীয়ে অসমীয়া সংগীত জগতলৈ আগবঢ়োৱা অৱদানৰ বাবেই এই বঁটা প্ৰদান কৰা হয় তেওঁক। আনহাতে বিশিষ্ট লেখক তথা প্ৰশাসনীয় বিষয়া থানেশ্বৰ মালাকৰক সমাজ দৰদী মথুৰাপুৰী বঁটা প্ৰদান কৰা হয়। এই বঁটাটো বৰপেটা সত্ৰৰ প্ৰথমগৰাকী সত্ৰাধিকাৰ মথুৰাদাস বুঢ়াতাৰ স্মৃতিত প্ৰদান কৰা হয়। প্ৰশাসনিক বিষয়াগৰাকীৰ সাহিত্যিক কৃতিত্ব আৰু সমাজ সেৱাৰ বাবে তেওঁক এই সন্মানেৰে বিভূষিত কৰা হয়। অনুষ্ঠানটোত জ্যোতি বিজ্ঞানৰ ছাত্ৰী কৃষাঙ্গী কাশ্যপকো বিশেষভাৱে সম্বৰ্ধনা জনোৱা হয়। কৃষাঙ্গী কাশ্যপৰ বিজ্ঞান শিক্ষাৰ প্ৰতি থকা আগ্ৰহ আৰু এই ক্ষেত্ৰত তেওঁ লাভ কৰা সফলতাৰ বাবেই তেওঁক এই সন্মান আগবঢ়োৱা হয়। ইয়াৰ জৰিয়তে অঞ্চলটোৰ যুৱ প্ৰজন্মক বিজ্ঞান শিক্ষাৰ প্ৰতি আকৰ্ষিত কৰাৰ প্ৰয়াস কৰা হৈছে। এই গুৰুত্বপূৰ্ণ অনুষ্ঠানত বিশিষ্ট সাহিত্যিক অক্ষয় কুমাৰ মিশ্ৰ, প্ৰাক্তন বিধায়ক গুণীন্দ্ৰনাথ দাস, হৰে কৃষ্ণ দাস আৰু পুৰুষোত্তম দাসকে ধৰি কেইবাগৰাকীও গণ্যমান্য ব্যক্তি উপস্থিত থাকে। বৰপেটাৰ সাংস্কৃতিক জগতলৈ অৱদান আগবঢ়োৱা ব্যক্তিসকলক এনেদৰে সন্মান কৰাৰ এই প্ৰচেষ্টাই স্থানীয় ৰাইজৰ মাজত যথেষ্ট আদৰণি লাভ কৰিছে। এই ধৰণৰ অনুষ্ঠানে স্থানীয় প্ৰতিভাক চিনাক্ত কৰা আৰু উৎসাহিত কৰাৰ লগতে সমগ্ৰ অঞ্চলটোৰ সাংস্কৃতিক উন্নয়নত সহায় কৰিব বুলি আশা প্ৰকাশ কৰা হৈছে। আজি বৰপেটাৰ সাহিত্য সাংস্কৃতিক আৰু সামাজিক অনুষ্ঠান তাঁতিকুচিয়ে মোক মানৱ দৰদী তেওঁলোকে মথুৰাপুৰী বঁটা প্ৰদান কৰিলে আৰু মই তাৰ কাৰণে গৌৰৱ অনুভৱ কৰিছোঁ। ঐতিহ্যপূৰ্ণ এই বৰপেটা সত্ৰ, বৰপেটা নগৰ আৰু লগতে তাঁতিকুচি তেওঁলোকৰ পৰা যি আজি মোক বঁটা প্ৰদান কৰিছে সেয়ে মোক নিশ্চয় গুৰুজনাৰ এই আদৰ্শৰে আগবাঢ়িবৰ কাৰণে অনুপ্ৰাণিত কৰিব আৰু আমাৰ সত্ৰৰ নামঘৰ আমাৰ জাতিৰ কাৰণে এক মেৰুদণ্ড, এক হৃৎপিণ্ড। আমাৰ যি সংস্কৃতি সেই সংস্কৃতি আমি জীয়াই ৰাখিব লাগিব সত্ৰৰ নামঘৰবিলাকৰ মাজেৰে আৰু তাঁতিকুচিয়ে সেই দিশত কাম কৰি আছে। মই তেওঁলোক অভিনন্দন জনাইছোঁ আৰু আমি অসমীয়া জাতি হিচাপে গৌৰৱো কৰিব লাগিব যে গুৰুজনাই আমাক যি কৃষ্টি সংস্কৃতি দি থৈ গৈছে আমি সেইসকলৰ আদৰ্শৰে এই সংস্কৃতিৰ ধাৰক আৰু বাহক হ'ব পৰাটো আমাৰ এটা কৰ্তব্য বুলি মই ভাবোঁ। গতিকে আজিৰ এই অনুষ্ঠানত উপস্থিত থাকিব পাৰে আজি সত্যকৃষ্ণ মিশ্ৰদেৱকো তাঁতিকুচি বঁটা প্ৰদান কৰা হৈছে, গণিতজ্ঞ তাৰাকৃষ্ণ চৌধুৰী ডাঙৰীয়াকো অৰ্জুন দাস বঁটা প্ৰদান কৰা হৈছে। এইসকলৰ লগত থাকি মোৰ বঁটা প্ৰদান বঁটা গ্ৰহণ কৰিব পৰা দিনটো মোৰ এক স্মৰণীয় দিন হিচাপে চিহ্নিত হৈ ৰ'ব।